ধুবুৰী জিলাত বহুকেইটা ঘাট প্ৰশাসনে ইতিমধ্যে সাজু কৰিছে। ধুবুৰী যদি আমি ক'ব যাওঁ, ধুবুৰী যিটো উপায়ুক্ত কাৰ্যালয়ৰ উপায়ুক্ত বাসগৃহ সন্মুখৰ যিটো ঘাট আছে, এইটো পাৰ ঘাটত ইতিমধ্যে সাজু কৰিছে আৰু গৌৰীপুৰত ঘাট আছে, এনেকৈ বিভিন্ন ঘাট আছে। আৰু বৰ্তমানে আমি য'ত উপস্থিত আছোঁ, এয়া হৈছে হৰিসভা পূজা। ইয়াত বিসৰ্জনৰ পূজা আৰম্ভ হৈছে আৰু বিসৰ্জনৰ লগে লগে কিন্তু আৰু এটা বস্তু ইয়াত অতিকে গুৰুত্বপূৰ্ণ, সেয়া অলপ পিছতে আৰম্ভ হ'ব, যে মাতৃ বিদায়ৰ পূৰ্বে মাক যে সেন্দুৰ দিয়াৰ কাম, এই সেন্দুৰৰ কাঁহী কিন্তু হাতে হাতে লৈ মহিলাসকলে আহি উপস্থিত হৈছে। বিসৰ্জনৰ অন্তিম মুহূৰ্তত আপোনালোকে যদি দেখা পাইছে, এই মুহূৰ্তত যথেষ্ট সংখ্যক মানুহ ইতিমধ্যে আহিবলৈ আৰম্ভ কৰিছে তেওঁলোকে। আৰু ইয়াত দেৱী মাক বিদায় দিয়াৰ পূৰ্বৰ দৃশ্য, এয়া সকলোৱে হাতত সেন্দুৰৰ কাঁহি লৈ পেলাই আপোনালোকে দেখা পাইছে বৰ্তমানে তেওঁলোকে সাজু হৈ আছে আৰু পুৰোহিতে মন্ত্ৰ উচ্চাৰণে দেৱী দুৰ্গাক বিসৰ্জনৰ যি প্ৰক্ৰিয়া, সেই বিসৰ্জনৰ প্ৰক্ৰিয়া চলাই আছে। আমি সেই দৃশ্য আপোনালোকক পোনপটীয়াকৈ দেখুৱাই আছোঁ। এয়া হৈছে ধুবুৰী হৰিসভাৰ 137তম বছৰ তেওঁলোকৰ, আৰু সেই দেৱী দুৰ্গাক বিসৰ্জনৰ কাম বৰ্তমানে চলিছে আৰু সেই দৃশ্য আপোনালোকক পোনপটীয়াকৈ দেখুৱাই আছে ধুবুৰী হৰিসভাৰ পৰা। আৰু এয়া বৰ্তমানে বিসৰ্জনৰ পূজা চলিছে। বিসৰ্জনৰ পিছতে ইয়াক দেৱীক মিঠাই খোৱা, দেৱীক সেন্দুৰ দিয়াৰ পিছত ইয়াৰ পৰা লাহে লাহে সমদল কৰি পেলাই সকলো যি পূজা সমিতিসমূহ আছে সেয়া সমদল কৰি পেলাই ব্ৰহ্মপুত্ৰৰ ঘাটলৈ যাব আৰু এই বিসৰ্জনৰ যি প্ৰক্ৰিয়া আছে 2:30 বজাৰ পিছতহে আৰম্ভ হ'ব। কাৰণ বৰ্তমানে সমদল 11 বজাত এইবাৰ প্ৰশাসনে সময় বান্ধি দিছে আৰু সেই সময় বান্ধি দিয়া সময় হিচাপত সমদল ওলাব। আৰু বৰ্তমানে আমি সেই দৃশ্য আপোনালোকক পোনপটীয়াকৈ দেখুৱাইছোঁ, এই দৃশ্য আপোনালোকে দেখা পাইছে ধুবুৰী হৰিসভাৰ পৰা। আৰু বৰ্তমান বিসৰ্জনৰ পূজা চলি আছে, আমি বিসৰ্জনৰ পূজাৰ মাজত অলপ চাবলৈ চেষ্টা কৰিম। বাইদেউ, এই মুহূৰ্তত বিসৰ্জনৰ পিছতে সেন্দুৰ খেল আৰম্ভ হ'ব, সকলোৱে আপোনালোকে অধীৰাগ্ৰহে অপেক্ষা কৰি আছে। এই মুহূৰ্তত যদি আমি দেৱী দুৰ্গাক বিসৰ্জনৰ দিয়াৰ মুহূৰ্তত এটা সৰুকে দেৱী বন্দনা লাইন এটা আপোনাৰ পৰা শুনিব পাৰো বাইদেউ। দুৰ্গে দুৰ্গে দুৰ্গতি নাশিনী মহিষাসুৰ মর্দিনী জয় মধুর দেবী দুর্গে জগত জননী তুমি মা মঙ্গলকারিণী দুর্গে দুর্গতি নাশিনী মহিষাসুর মর্দিনী জয় মধুর। গীতাশ্রী, এনেদরে আমার হরিসভা আমি যদি কব যাও 137তম বছর এবার, আর বাইদেউ সকল, বোয়ারী সকল, সকলে ইয়াত অধীরাগ্রহে অপেক্ষা করেছে আর বর্তমানে এনেদরেই চলছে, পূজার কর্ম চলছে। আর দেবী বিসর্জনের গীতাশ্রী